মানকাসরত প্রবল বান। বানে বুড়ালে শতাধিক গাঁও, বানৰ খুঁটত ভাঙিল ঘৰ, ছিঙিল পথ, বানত উটি গ'ল এজন লোক। চাওক এই দৃশ্য, গাৰনোম শিয়ৰি উঠা দৃশ্য। কালু নদীৰ প্ৰবল সোঁতত উটি গৈছে এজন লোক, পাৰৰ পৰা অসহায়ভাৱে চাই ৰৈছে একাংশই। এইদৰে প্ৰায় এক কিলোমিটাৰ উটি গ'ল লোকজন, পিছত কোনোমতে পাৰলৈ উঠি আহে লোকজন। ভাৰত বাংলাদেশ সীমান্তৰ ঠাকুৰণবাৰীত গাৰু পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে আঠটাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি উটুৱাই নিয়ে। সোঁতৰ গতি ইমানেই কোবাল আছিল যে কেইবা ঠাইতো পথ ছিঙি নিয়ে। একাংশ লোকৰ ঘৰৰ ভিতৰত এককাল এবুকু পৰ্যন্ত পানী হোৱাত নিৰাপদ স্থান বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। গোটেই ৰাতি বৰষুণ হোৱাৰ কাৰণে মেঘালয়ৰ পৰা পূৰা নাম গাঁৱৰ পাহাৰৰ পৰা পূৰা পানী নামি আহিছে। মানে আহি পেলাই আপোনাৰ গাঁৱত একদম ৰাস্তা আছে, পূৰা ছিঙি লৈ গৈছে, ঘৰ বাৰী ইয়াত ছিঙি লৈ গৈছে, আপোনালোকে চাব পাই আছে। আৰু ইয়াতে পৰিস্থিতি বহুতে বেয়া হৈ আছে এতিয়া, মানে এতিয়া আগত কেনেকৈ কি হ'ব আমি একে ক'ব ধৰিব পৰা নাই। ইয়াত কোনো অহা নাই এতিয়ালৈকে আপোনালোক চাবলৈ, ইয়াত এটা দুটা ঘৰ গুচিও গৈছে। ইয়াতে কেৱল ভিতৰুৱা অঞ্চলতেই নহয়, জিলা সদৰ হাতছিঙিমাৰীও ডুবিছে বানত। বানৰ বাবে ব্যাহত হৈছে বিদ্যালয়ৰ পাঠদান। মূলত মেঘালয়ৰ গাৰু পাহাৰত হোৱা ধাৰাসাৰ বৰষুণৰ বাবেই এইদৰেই এতিয়া বানত ডুবিবলগীয়া হৈছে মানকাসৰ। মানকাসৰৰ পৰা কবিৰ মণ্ডলৰ ৰিপৰ্ট, এনকে টিভি।